Hello everyone and welcome to my channel. মই আকাংক্ষা আৰু আজি মোৰ চেনেলত শাহী পনীৰৰ ৰেচিপি এটা লৈ আহিছোঁ। তেন্তে আহক আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ। শাহী পনীৰ বনাবলৈ মই প্ৰথমতে ইয়াত 3টা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছোঁ। লগতে মই লৈছোঁ 6-7টা মান জলকীয়া আৰু তাৰ লগতে লৈছোঁ 7-8টা মান কাজু। এই গোটেইখিনিৰে পেষ্ট এটা বনাই ল'ম। এতিয়া মই লৈছোঁ 2টা ডাঙৰ সাইজৰ বিলাহী আৰু মই বিলাহীখিনিও পিউৰে বনাই ল'ম। এতিয়া মই কেৰাহী এটা গৰম কৰি লৈছোঁ আৰু তাত মই এড কৰি দিম 2 টেবুলস্পুন কুকিং অইল। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত 1/2 টিস্পুন জীৰা এড কৰি দিম। ইয়াৰ লগতে মই গোটেই গোটা মছলাখিনি এড কৰি দিম। আৰু গোটা মছলাখিনি যেতিয়া তেলত এৰোমাটো এৰি দিব তেতিয়া মই ইয়াত 2টা তেজপাত এড কৰি দিম। গোটেইখিনি ভালকৈ ভজাৰ পাছত মই ইয়াত এড কৰিম 1 টিস্পুন গাৰ্লিক পেষ্ট। তাৰ লগতে এড কৰিম মই ইয়াত 1 টিস্পুন জিঞ্জাৰ পেষ্ট। আৰু জিঞ্জাৰ আৰু গাৰ্লিক পেষ্টখিনি এড কৰি দিয়াৰ পাছত মই ইয়াত এড কৰিম 1 টেবুলস্পুন পানী যাতে জিঞ্জাৰ আৰু গাৰ্লিকখিনি জ্বলি নাযায়। 1 মিনিটমান ভাজাৰ পাছত মই ইয়াত পিয়াজ আৰু কাজুৰ পেষ্টখিনি এড কৰি দিম। এইখিনি 2-3 মিনিটমানৰ কাৰণে ভজাৰ পাছতে মই ইয়াত এড কৰিম বিলাহীৰ পিউৰেখিনি। গ্ৰেভিখিনিয়ে যেতিয়া তেল এৰিব ল'ব তেতিয়া মই ইয়াত এড কৰিম 1 টিস্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ। ইয়াৰ পিছতে মই ইয়াত এড কৰিম 1 কাপ গাখীৰ। গ্ৰেভিখিনি ভালকৈ উতলাৰ পাছত মই ইয়াত এড কৰিম 1/4 কাপ ক্ৰীম। ইয়াৰ পাছতে মই ইয়াত এড কৰিম 1 টেবুলস্পুন kasuri methi। আৰু গ্ৰেভিখিনি ভালকৈ উতলাৰ পাছত মই ইয়াত এড কৰি দিম 500 গ্ৰামছ পনীৰ। লাষ্টত মই ইয়াত এড কৰিম নিমখ আন্দাজ মতে। আৰু প্ৰায় 5 মিনিটমানৰ পাছত মোৰ শাহী পনীৰখিনি ৰেডি হৈ গৈছে। তেন্তে এইটোৱে আছিলে আজিৰ ৰেচিপিটো। যদি আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগিলে তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।